Hi, my loves. আয়ুষ্মান ভৱৰ প্ৰত্যেকগৰাকী দৰ্শকক ইংৰাজী নৱবৰ্ষৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আশা কৰিছোঁ এই নতুন বছৰটিয়ে আপোনালোকৰ জীৱনলৈ কঢ়িয়াই আনক সুখ, শান্তি, সমৃদ্ধি তথা সুস্বাস্থ্য। আজিৰ এই ভিডিঅ'টো বনাবলৈ এগৰাকী দৰ্শকে বহুত দিনৰ পৰা মোক ৰিকুৱেষ্ট কৰি আহিছে, কিন্তু এই বিষয়বস্তুটোৰ ওপৰত সীমিত জ্ঞান থকা কাৰণে মই ভিডিঅ' বনোৱা নাছিলোঁ। কেইমাহমান হ'ল আৰু মই বহুতকেইখন কিতাপ পঢ়ি শেষ কৰিলোঁ। সেই কিতাপ পঢ়ি যিখিনি জ্ঞান মই আহৰণ কৰিছোঁ, সেই জ্ঞানৰ ভিত্তিত আজিৰ এই ভিডিঅ'টো বনাইছোঁ। যদি কিবা ভুল হয় তেন্তে ক্ষমা কৰি দিব আৰু ভিডিঅ'টো চাই আপোনালোকৰ মতামতসমূহ কমেণ্টৰ জৰিয়তে মোক জনাব পাৰে। ব্ৰহ্মচাৰ্য এই শব্দটো আমি প্ৰায়ভাগেই শুনিছোঁ আৰু আপোনালোকৰ মাজৰ বহুতেই চাগে ইয়াৰ অৰ্থটোও জানে, কিন্তু আমাৰ মাজত এনেকুৱা লোকো নিশ্চয় আছে যিসকলে এই শব্দটোৰ প্ৰকৃত অৰ্থ নাজানে। আহক আগতে জানি লওঁ ব্ৰহ্মচাৰ্য মানেনো কি হয়। ব্ৰহ্মচাৰ্য শব্দটোত লুকাই আছে দুটা শব্দ, ব্ৰহ্ম আৰু চাৰ্য। ব্ৰহ্ম মানে হ'ল অনন্ত আৰু চাৰ্য মানে হ'ল গতি কৰা। চ' ব্ৰহ্মচাৰ্য মানে হ'ল অনন্তত গতি কৰা। আমাৰ সকলোৰে ভিতৰত থকা সেই বিশাল গুণবোৰক, সেই বিশাল স্বভাৱক বুজি উঠা, সেয়াই হ'ল ব্ৰহ্মচাৰ্য। ব্ৰহ্মচাৰ্য পালন কৰি আমি আমাৰ জীৱনক সম্পূৰ্ণৰূপে সলনি কৰিব পাৰোঁ। এই কিতাপকেইখন পঢ়ি মোৰ মনৰ বহুতকেইটা ডাউট ক্লিয়াৰ হৈছে আৰু সেই কথাবোৰে আজি আপোনালোকৰ লগত আলোচনা কৰিম। আমাৰ বহুতৰে মনত এই ভুল ধাৰণাবোৰ আছে, যেনে ধৰক আমি ভাবোঁ যে যিসকলে ঋষিমুনি হ'ব বিচাৰে তেখেতসকলে ব্ৰহ্মচাৰ্য পালন কৰে, নাইবা যদি আপুনি সিমেন ৰিটেনশ্যন কৰিব বিচাৰে তেতিয়াহে ব্ৰহ্মচাৰ্য পালন কৰিব লাগে। বহুতেই কোৱা শুনিছিলোঁ যে যিসকলে জীৱনৰ মোহ ত্যাগ কৰি সন্যাসী হ'ব বিচাৰে তেখেতসকলেহে ব্ৰহ্মচাৰ্য পালন কৰে, নাইবা শিশুসকলে ব্ৰহ্মচাৰ্য পালন কৰিব নোৱাৰে, মহিলাসকলে ব্ৰহ্মচাৰ্য পালন কৰিব নোৱাৰে, বিবাহিত লোকে ব্ৰহ্মচাৰ্য পালন কৰিব নোৱাৰে। এই আটাইবোৰ কথাই ভুল হয় আচলতে। এই ভুল ধাৰণাবোৰ ক্লিয়াৰ হৈছে মোৰ এই কিতাপকেইখন পঢ়ি। ব্ৰহ্মচাৰী বুলি ক'লে মোৰ মনলৈ আহে ভগৱান শ্ৰী শ্ৰী হনুমানৰ কথা। তেখেতে জীৱনত কিমান মহৎ কাম কৰিছে আৰু তেখেত শিৱৰ ৰুদ্ৰ অৱতাৰ হয়। আৰু হনুমান চালিচা মই বহুত বছৰ ধৰি পঢ়ি আহিছোঁ। মোৰ এনেকুৱা লাগে ভগৱান হনুমানৰ যি শক্তি, সেই শক্তি, সেই অপাৰ শক্তি হনুমান চালিচাখন পঢ়ি আপুনি অনুভৱ কৰিব পাৰে। কেৱল ভগৱান বুলিয়ে নহয়, এনেকুৱা বহুতো লোক আছে যিসকল লোকে ব্ৰহ্মচাৰ্য পালন কৰি নিজৰ জীৱনত সুখ্যাতি অৰ্জন কৰিছে। আৰু তেখেতসকলৰ মতে ব্ৰহ্মচাৰ্য মানে কেৱল এনাৰ্জি ৱেষ্ট কৰাই নহয়, তেখেতসকলৰ যি এনাৰ্জি, যি শক্তি, সেই শক্তিক এটা শুদ্ধ পথত লৈ যোৱা। ব্ৰহ্মচাৰ্য পালন কৰা মানে হ'ল সচেতনতা নাইবা বোধ শক্তি আহৰণ কৰিবলৈ জীৱন অতিবাহিত কৰা। আৰু যোগীসকলে ব্ৰহ্মচাৰ্যক যোগৰ ভেটি বুলি গণ্য কৰে। ব্ৰহ্মচাৰ্য পালন কৰিবলৈ আপোনাক লাগিব শাৰীৰিক, মানসিক, ইন্দ্ৰিয় আৰু বোধ শক্তি। যদি আপুনি সুচাৰুৰূপে সকলোবোৰ নিয়ম অনুসাৰে ব্ৰহ্মচাৰ্য পালন কৰে তেতিয়াহ'লে কেৱল 30 দিনতে ইয়াৰ পৰিণাম আপুনি দেখিব। পুৰাণত কোৱা হৈছে ব্ৰহ্মচাৰ্যৰ পালনে এজন মানুহক পাপৰ শাস্তিৰ পৰা উদ্ধাৰ কৰিব পাৰে। যদি খুব সহজভাৱে বুজাব যাওঁ তেতিয়াহ'লে ব্ৰহ্মচাৰ্য মানে হ'ল এটা খুব সহজ সৰল জীৱন যাপন কৰা, অদৰকাৰীভাৱে বীৰ্য ব্যয় নকৰা, মানে বীৰ্যক সঠিক মানসিকতাৰে ৰক্ষা কৰা, ভগৱানক ধ্যান কৰা আৰু জ্ঞান আহৰণ কৰা। ব্ৰহ্মচাৰ্য পালন কৰি আপুনি অদ্ভুত জ্ঞানৰ অধিকাৰী হ'ব পাৰে। ব্ৰহ্মচাৰ্য ইমানেই ফলপ্ৰসূ, প্ৰাচীন কালৰ পৰা মানে বৈদিক যুগৰ পৰা আজিলৈকে যিমানবোৰ গুণী জ্ঞানী লোক আছে তেখেতসকলে ব্ৰহ্মচাৰ্য পালনৰ কথা কৈ আহিছে। আয়ুৰ্বেদৰ মতে ব্ৰহ্মচাৰ্যক মানৱ শৰীৰৰ এটা মৌলিক অংশৰূপে গণ্য কৰা হৈছে। আয়ুৰ্বেদৰ মতে মানৱ শৰীৰৰ 3টা মৌলিক অংশ হ'ল খাদ্য, নিদ্ৰা আৰু ব্ৰহ্মচাৰ্য। আয়ুৰ্বেদাত কোৱা হৈছে যদি কোনোবা এজন লোকে বহুত দিনৰ পৰা ৰোগত ভুগি আছে নাইবা জীৱনত বহুত সমস্যাৰ সন্মুখীন হৈছে তেতিয়াহ'লে ব্ৰহ্মচাৰ্য পালন কৰি সেই ৰোগৰ পৰা আৰু সেই সমস্যাৰ পৰা সেই লোকজনে নিজক মুক্ত কৰিব পাৰে। বেদৰ মতে যিজন লোকে নিজৰ যৌন স্পৃহা নিয়ন্ত্ৰণ কৰিব পাৰে সেই লোকজনে প্ৰকৃত অৰ্থত ব্ৰহ্মচাৰ্য পালন কৰিব পাৰে। ব্ৰহ্মচাৰ্যই আমাক শিকায় যে মানৱ শৰীৰ কেৱল এটা শৰীৰে নহয়, মানৱ শৰীৰ এটা ঊৰ্জাৰ সমান, এটা শক্তি। জ্যোতিৰ লগত তুলনা কৰিব পাৰি মানৱ শৰীৰক।
আহক এতিয়া জানি লওঁ ব্ৰহ্মচাৰ্য পালন কৰি আপোনালোক কেনেকৈ লাভান্বিত হ'ব। ব্ৰহ্মচাৰ্য ইমান শক্তিশালী। ব্ৰহ্মচাৰ্যৰ পালনে আপোনালোকৰ মন আৰু বুদ্ধিক পবিত্ৰ কৰি তুলিব। আয়ুৰ্বেদাত কোৱা হৈছে যদি এজন ব্যক্তিয়ে 3 মাহ ধৰি ব্ৰহ্মচাৰ্য পালন কৰে তেতিয়াহ'লে তেখেতে নিজৰ মন বুদ্ধি আৰু কণ্ঠত পজিটিভ চেঞ্জেছ দেখিব। ব্ৰহ্মচাৰ্য পালন কৰিলে আপুনি আপোনাৰ মন আপোনাৰ মগজু আৰু আপোনাৰ ইন্দ্ৰিয়ক নিয়ন্ত্ৰণত ৰাখিব পাৰিব। যদি আপোনাৰ শৰীৰত বহুত ৰোগ আছে তেতিয়াহ'লে ব্ৰহ্মচাৰ্যৰ পালনে সেই ৰোগৰ পৰা আপোনাক মুক্ত কৰিব। ব্ৰহ্মচাৰ্য পালন কৰিলে নৈতিক ধ্যান ধাৰণাৰ যি জ্ঞান সেয়া বৃদ্ধি হ'ব। ব্ৰহ্মচাৰ্য পালন কৰিলে একাগ্ৰতা আৰু মনোযোগ শক্তি বাঢ়িব আৰু আপুনি অতি সহজে যিকোনো কথা আয়ত্ত কৰিব পাৰিব। ব্ৰহ্মচাৰ্য পালন কৰিলে আপুনি সুস্থিৰ হৈ যিকোনো পৰিস্থিতি চম্ভালিব পাৰিব। ব্ৰহ্মচাৰ্য পালন কৰিলে আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বাঢ়িব আৰু আপুনি পাব এটি ৰোগমুক্ত শৰীৰ। ব্ৰহ্মচাৰ্য কি হয়, ব্ৰহ্মচাৰ্য পালন কৰি কেনেকৈ আপোনালোক লাভৱান হ'ব সেই বিষয়ে আমি বুজি উঠিলোঁ। এতিয়া আচল কথাটো হ'ল ব্ৰহ্মচাৰ্য পালন কেনেকৈ কৰিব লাগে, আহক এই বিষয়ে আমি ডিটেইলত জানি লওঁ। ব্ৰহ্মচাৰ্য মানে হ'ল অনন্তত গতি কৰা। ইয়াৰ অৰ্থ এয়াই যিজন ব্যক্তিয়ে প্ৰতিপল ভগৱানক ধ্যান কৰে সেই ব্যক্তিজনেই প্ৰকৃত অৰ্থত এজন ব্ৰহ্মচাৰী। ব্ৰহ্মচাৰ্য পালনৰ কাৰণে আপোনাক লাগে মন বুদ্ধি ইন্দ্ৰিয় আৰু বোধ শক্তি। এই গোটেইকেইটা বস্তু আপুনি কেনেকৈ পাব জানেনে? হয়তো আপুনি প্ৰতিপল ভগৱানক ধ্যান কৰিব, নতুবা নতুন নতুন শিক্ষা আহৰণ কৰিব, নাইবা এটা শুদ্ধ মনেৰে আপুনি আপোনাৰ বীৰ্যক ৰক্ষা কৰিব। আপুনি আপোনাৰ বীৰ্যক সকলো ধৰণৰ বস্তু আৰু স্পৃহাৰ পৰা দূৰত ৰাখিব লাগিব। ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰা লোকসকলে এনেকুৱা কোনো ধৰণৰ সম্বন্ধত থাকিব নালাগে, নাইবা এনেকুৱা কোনো ধৰণৰ বস্তু সেৱন কৰিব নালাগে যি সম্বন্ধই আৰু যি বস্তুৰ সেৱনে তেখেতসকলৰ বীৰ্যক ক্ষতিসাধন কৰে। ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰা লোকসকলে কেতিয়াও চাহ কফি মদ ৰাগিয়াল বস্তু আৰু নিচাযুক্ত বস্তুৰ সেৱন কৰিব নালাগে। বীৰ্য ৰক্ষা আৰু ভগৱানৰ ধ্যান এই দুটা বস্তুৱে হ'ল ব্ৰহ্মচাৰ্য পালনৰ মূল মন্ত্ৰ। যদি আপুনি ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰিব বিচাৰে তেতিয়াহ'লে মন বিচলিত হোৱা বস্তু, মন বিচলিত হোৱা কিতাপ, মন বিচলিত হোৱা মুভি মানে চিনেমা সেইবোৰৰ পৰা নিজক বচাই ৰাখিব লাগিব। গ্ৰন্থত কোৱা হৈছে যে ব্ৰহ্মচাৰ্য ব্ৰত পালনৰ সময়ত ল'ৰা আৰু ছোৱালী উভয়ে পৰস্পৰক স্পৰ্শ কৰিব নালাগে আৰু যিসকল ল'ৰাই একেলগে বহি লেতেৰা কথা আলোচনা কৰে ছোৱালীৰ কথা আলোচনা কৰে তাৰ পৰাও নিজক বচাই ৰাখিব লাগে। পুৰুষে মহিলাৰ প্ৰতি আৰু মহিলাই পুৰুষৰ প্ৰতি থকা সেই যৌন স্পৃহাক নিয়ন্ত্ৰণ কৰিব লাগিব। আপোনালোকৰ দৃষ্টি হ'ব লাগিব খুব পবিত্ৰ যাতে কোনো ধৰণৰ বেয়া মনোভাৱ আপোনালোকে নাৰাখে। মানে ক'বলৈ গ'লে যিমানেই বেছি আপুনি যৌন স্পৃহাক নিয়ন্ত্ৰণ কৰিব আৰু বিপৰীত লিংগৰ প্ৰতি যিমানেই বেছি আপুনি দূৰত্ব বজাই ৰাখিব সিমানেই বেছি সহজ হৈ পৰিব ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰা। মানে সকলোৰে প্ৰতি আপোনাৰ মনোভাৱ হ'ব লাগিব খুবেই পিয়ৰ, খুবেই পবিত্ৰ। সেইকাৰণে ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰিবলৈ যি বস্তুৱে আপোনাৰ মনোভাৱ বেয়া কৰি তোলে, আপোনাৰ মনলৈ বেয়া চিন্তা লৈ আহে, সেই বস্তুৰ পৰা দূৰত্ব বজাই ৰাখিব লাগিব। ব্ৰহ্মচাৰ্য ব্ৰত পালনৰ কাৰণে আপুনি আপোনাৰ বয়সৰ ওপৰত ধ্যান দিব লাগিব। 25 বছৰ বয়সলৈকে এজন ব্যক্তিয়ে ব্ৰহ্মচাৰ্যৰ ব্ৰত পালন কৰিব লাগে। ব্ৰহ্মচাৰ্য মানেই হ'ল আপোনাৰ শক্তিক জমা কৰি ৰখা, আপুনি আপোনাৰ শক্তিক সঞ্চয় কৰিব লাগিব। সেইকাৰণে বেদত কোৱা হৈছে জীৱনৰ প্ৰথম 25টা বছৰ ব্ৰহ্মচাৰ্য ব্ৰত পালন কৰিব লাগে। পুৰাণত কোৱা হৈছে ব্ৰহ্মচাৰ্য ব্ৰত পালনৰ সময়ত এগৰাকী ব্যক্তিয়ে নিজক যৌন মিলনৰ পৰা দূৰত ৰাখিব লাগে। যদি 25 বছৰ বয়সৰ আগতে আপুনি আপোনাৰ শক্তি ক্ষয় কৰে, আপোনাৰ সেই এনাৰ্জিক ৱেষ্ট কৰে, তেতিয়াহ'লে আপোনাৰ যি ব্যক্তিত্ব সেয়া বিকাশ নহয় আৰু তেতিয়া আপোনাৰ শৰীৰে বহুতো ৰোগৰ লগত যুঁজ দিবলগীয়া হ'ব। মেডিকেল ছায়েন্সৰ মতে 25 বছৰ বয়সলৈকে এজন ব্যক্তিৰ দেহত বীৰ্য আৰু ব্লাড চেলছ খুব দ্ৰুতভাৱে বাঢ়ে
আৰু এই সময়খিনিত যদি আপুনি আপোনাৰ বীৰ্য আৰু আপোনাৰ এনাৰ্জি শক্তিক যদি সঞ্চয় কৰি ৰাখে তেতিয়াহ'লে আপোনালোকে পাব এটা খুব সবল আৰু সুস্থ শৰীৰ। ব্ৰহ্মচাৰ্য ব্ৰত পালনৰ কাৰণে আপোনাৰ নিজৰ মনত এটা ভাৱনা থাকিব লাগিব আৰু তাৰ কাৰণে আপুনি আপোনাৰ ভগৱান আপোনাৰ মন আৰু আপোনাৰ শৰীৰক সেই ব্ৰহ্মচাৰ্য ব্ৰত পালনৰ কাৰণে যি শক্তি লাগে সেয়া খুজিব লাগিব। এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।